Hello guys, hoko luke mor notun YouTube channel tuloi hombhakhon janaisu aha koru hokolure bhal aji apnalukor agole moi eta chicken or simple recipe eta loi ahisu hokole khaye recipe tu tatabi moi keneke banao apnalukor agot share koribo laisu gotike aha koru video tu sai bhal pabo aro hekholoke sabo aro চাই পালে আপোনালোকে মোৰ চেনেলটো যদি ভাল পাইছে তেতিয়াহলে সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব লাইক কৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব গতিকে আহকচোন চাও কেনেকে মই বনাও আপোনালোকক আগত মই দেখুৱাও প্ৰথমতে মই মাংখিনি ধুই অলপ হালধি সানি পালে থৈ দিছো তাৰ পিছত মই লৈছো ইফালে চাৰি পাঁচটা মান পিয়াজ মিহিকে কাটি লৈছো ইফালে আদা পিছি লৈছো মিক্সিতে পিছিছো নহলে আপোনালোকে খুন্দনাটো পিছি তেতালি ল'ব পাৰে তাৰ পিছত ইফালে মই নহৰু অলপ মানে মিক্সিতে মাৰি লৈছো ইফালে অলপ চিকেন মছলা তাৰপিছত ইফালে তেজপাত্তা শুকান জলকীয়া দুটা আৰু লং আৰু দালচেনি তাৰপিছত মই যিহেতু দৈ দি বনাম বুলি ভাবিছোঁ আজি গতিকে দৈ অলপ মই মিক্সিত দি পেলাই মই ফেটি লৈছোঁ মানে দৈৰ যিটো গোটা বস্তু ভাবটো নাথাকে নহ'লে চামুচেৰেও আপোনালোকে ফেটি পেলাই ল'ব পাৰে একো নাই মাত্ৰ মানে অকণমান যিটো গোটা গোটা দৈৰ হেৰিটো থাকে সেইটো মানে থাকিব নালাগে তাৰপিছত অকণমান আপোনালোকে ইচ্ছা কৰিলে ইয়াতে ধনিয়া গুড়া আৰু জিৰা গুড়াও এড কৰিব পাৰে মই ভাবিছোঁ নিদিওঁ বুলি দিবও পাৰোঁ একো নাই দিলেও একো নাই অলপ অলপ গতিকে মই এইখিনি ইনগ্ৰিডিয়েণ্টছ লৈছোঁ আজি মই ৰেচিপিটো বনাবলৈ প্ৰথমতে মই গেছটো জ্বলাই মই কেৰাহীখন পাতি দিছোঁ নন ষ্টিকৰে লৈছোঁ মই তাৰপিছত কেৰাহীটো অকণমান গৰম হওক গৰম হৈছে অকণমান ইয়াতে মাষ্টাৰ্ড অইল অলপ দি দিছোঁ বেছি তেল নিদিওঁ মই মই মাংসত মানে মই বেছি তেল ইউজ নকৰোঁ কম তেলতে বনাওঁ আমাৰ তেল গৰম হৈছে অকণমান মই গোটা জিৰা দিছোঁ গোটা জিৰাৰ পিছত মই তেজপাত্তা দি দিছোঁ তাত দি দিছোঁ লং দালচেনি শুকান জলকীয়া তাৰপিছত মই পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি মই অকণমান ৰঙচুৱা হোৱাকৈ ভাজিম কেঁচা ভাতটো আঁতৰি যোৱালৈকে নহ'লে কেঁচা কেঁচা ভাতটো থাকিবলৈ নালাগে গেছটো অকণমান অলপ দিবও পাৰে নহ'লে চিমতো ভাজিব পাৰে চিমত দিলে অলপ টাইম লাগিব এতিয়া অলপ আদা দিছোঁ নহৰু পিচা তাৰপিছত এইখিনি অলপ এটা ভাত যোৱালৈকে ভাজিব লাগে আমাৰ অকণমান ভাজি হৈছে ৰঙচুৱা হৈছে এতিয়া মই ইয়াতে মাংসখিনি দি দিছোঁ মাংসখিনিও মই অলপ ভাজোঁ ভাজিছোঁ অলপ সময় মই নিমখ দিয়া নাছিলোঁ নিমখ দিওঁ হালধি মই দিয়ে থৈছোঁ মাংসত সানি থৈছোঁ গতিকে আপোনালোকৰ জোখমতে যেনেকৈ খাওঁ যিমান আন্দাজমতে দিব ভাজি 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 অকণমান ঢাকনাখন দি দিওঁ অলপ ঢাকনাখন অকণমান দিছোঁ অলপ সময় ভজাৰ পিছত মই বাকী মছলাখিনি দিম এতিয়া অকণমান চাওঁ ভজা হৈছে ভাজিছোঁ আৰু অলপ ভাজিব লাগিব
Shimla mirch etu jola nai ekoman rongor karone disu ke antas mote dibo apnoke moi besi ke disu oman namatra jira gura besi kiya nai moi man mangkot jira বা ধনিয়া ইউজ মানে নকৰো মই সিম্পল কে বনাব ইমান ধনিয়া দি দিছো বেছি দিয়া নাই তেকে কিনো অলপ ভাজো মাংসটো মানে লাগে গুন্ধটো ভালেই আহিছে নাজানো কেনেকুৱা হয় মইটো খাই ভালেই পাওঁ আপোনালোকে কেনেকুৱা পায় কেতিয়াবা বনাই খাব আৰু মোকো কমেণ্ট কৰিব কেনেকুৱা পালে খাই মোৰো ভাল লাগিব বেলেগ ধৰণেও বনায় বহুতে বেলেগ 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 ধৰণে বনায় কিন্তু মই চিম্পুলকেই বনাওঁ আৰু এনেকৈ গতিকে অকণমান ঢাকনাখন দিছোঁ সিজক ভালকৈ মাংসখিনি কেঁচা ভাত গৈছে আৰু অলমষ্ট হেৰি হৈছে ভাজা হৈছে আৰু এতিয়া মই টেকি থোৱা দৈখিনি মই ইয়াত লাহেকৈ দৈ লগত মচলাখিনি মিলি যোৱালৈকে আকৌ ভাজিম অলপ ভাজি থাকিব লাগিব আমাৰ তলত লাগি যাব দিয়ে লাগি যাব পাৰে মাজে মাজে আপোনালোকে লৰাই থাকিব গতিকে আকৌ অকণমান ঢাকনাখন মাৰি দিওঁ মচলাৰ লগত দৈটো মিলি যাওক ভালকৈ অকণমান চাওক কি ধুনীয়া হৈছে দৈটো এনেকৈয়ে অলপ ভাজিব লাগিব গোন্ধটো বৰ ধুনীয়া আহিছে এতিয়া খাবলৈও চাগে সোৱাদেই হ'ব কমেণ্ট কৰি আপোনালোকে জনাব দেই মোৰ যদি ৰেচিপিটো বনাই খাই কেনেকুৱা পালে জনাব মোক কি সুন্দৰ হৈছে কালাৰটো মোৰতো খুবেই ভাল লাগিছে আপোনালোকৰ এতিয়া কেনেকুৱা লাগে কমেণ্ট কৰি জনাব দেই কোনোবাই খায় যদি খুব ধুনীয়া গোন্ধ আহিছে এনেকেই আৰু অকণমান ভাজাৰ হেৰি ভজাৰ পিছতে আপোনালোকে যদি গ্ৰেভি কৰি খাব বিচাৰিছে তেতিয়াহ'লে অলপ পানী দিব পানী দি হেৰি কৰিব লাগিব যদি এনেকৈ শুকানকৈ খাব বিচাৰিছে তেতিয়াহ'লে ইমানেই হৈ যাব মই অলপ গ্ৰেভি কৰিম কাৰণ মই ভাতৰ লগত পৰিৱেশন কৰিব লাগিব গতিকে মই অকণমান গ্ৰেভি কৰিম দৈটো মাংসৰ লগত পৰা মিলি একদম তেল বিৰিঙি আহিছে গতিকে মই এতিয়া অলপ গৰম পানী ঢালি দিছোঁ গৰম কৰি ৰাখিছিলোঁ পানীটো আপোনালোকৰ নিজৰ কিমানজন মানুহ সেই হিচাপত পানীটো দিব মই তিনিজন মানুহৰ হিচাপতে মই দিছোঁ পানীটো এয়া এতিয়া মই আমাৰ জোখত পানী দিছোঁ এতিয়া সিজি পালে যেতিয়া পানীটো অলপ কমি যাব মই তেতিয়া নমাই থ'ম আৰু এতিয়া মই ঢাকনা মাৰি অকণমান সিজিবলৈ দিছোঁ মাংসটো অলমষ্ট সিজিছে তথাপি মই আৰু অকণমান গ্ৰেভিটো হ'ব সুন্দৰভাৱে হ'বৰ কাৰণে মই আকৌ হাই ফ্লেমত দি দিছোঁ আৰু অকণমান পানীটো কমক মই অকণমান সিজিবলৈ অলপ বেছি পানী দিছিলোঁ এতিয়া অকণমান পূৰা উতলি আছে আৰু অকণমান পানীটো কমিলে মই আমাৰ দৈৰ চিকেনটো সম্পূৰ্ণ হ'ব মই আৰু অলপ পানী কমক তাৰপিছত মই নমাই দিম এতিয়া অলমষ্ট হৈছে আৰু মানে পানীটো অলপ কমিলে হৈ যাব চাওক খুব ধুনীয়াকৈ গ্ৰেভিটো একদম জোখত হৈ ৰৈছে গতিকে ইয়াতকৈ আৰু শুকাব নালাগে মই অকণমান ইয়াতে চিকেন মচলা অকণমান ওপৰত দি দিছোঁ বেছি দিয়া নাই অকণমান দিছোঁ ইয়াত আপোনালোকে ওপৰত নাৰিচিঙৰ কাৰণে ধনিয়া পাত্তা অলপ দিব পাৰে নহ'লে আপোনালোকে কচুৰি মিঠি অকণমান টাচ কৰি দিব পাৰে
মই অকমান কচুৰি মিটি দিম অলপ কচুৰি মিটি মই অলপ দিছোঁ এতে আপোনাৰ ধনিয়াও দিব পাৰে মই অকমান কচুৰি মিটি পাচ কৰি দিছোঁ আপোনাক কেনেকুৱা লাগিছে বাৰু কমেন্ট কৰি জনাব দেই কেনেকুৱা হৈছে দেখিবলৈ খাই পেলে বা কম মই আপোনালোকক মই ৰিভিউটো দিম আপোনালোকক কেনেকুৱা হৈছে আপোনালোকে এদিন ট্ৰাই কৰিব নিশ্চয় ভাল পাব খাবলৈ আৰু ইয়াৰ লগত আপোনালোকে জিৰা ৰাইচ নহ'লে প্লেইন ৰাইচ নহ'লে আপোনালোকে পোলাও নতুবা পুদিনা ৰাইচ যিকোনো ৰাইচৰ লগত আপোনালোকে ৰুটিৰ লগতো পাৰে লুচিৰ লগতো পাৰিব পৰঠা যিকোনো লগতে আপোনালোকে পৰিৱেশন কৰিব খুব ভাল পাব গৰম গৰমকৈ গতিকে মোৰ কৈ গৈছে এতিয়া মই গেছটো আৰু অফ কৰি দিওঁ আৰু বেছি ইয়াতকৈ শুকাই গ'লে ভাল নালাগিব গতিকে গেছটো অন অফ কৰি দিছোঁ গতিকে মই মোৰ ধুনীয়া চিকেন উইথ কাৰ্ড ৰেডি হৈ গৈছে মোৰ ডিনাৰৰ কাৰণে আজি আপোনালোকেও এনেকৈ এদিন বনাই খাব খাই আপোনাক ধুনীয়াকৈ এটা ৰিভিউ দিম কেনেকুৱা হৈছে খাবলৈ এটা বাউলত চিকেনখিনি পৰিৱেশনৰ কাৰণে উলিয়াইছোঁ গতিকে আমাৰ আজি ৰাতিৰ কাৰণে এই দহি চিকেনটো ৰেডি হৈ গ'ল গতিকে আপোনালোকে সকলোৱে ট্ৰাই কৰিব এদিন খাই চাব কেনেকুৱা হয় গতিকে আজিলৈ আহোঁ আৰু আজিলৈ আজি যদি মোৰ ৰেচিপিটো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰিব লাইক আৰু শ্বেয়াৰ কৰি দিব গতিকে এদিন বনাই খাব আজিলৈ আহোঁ ধন্যবাদ